বন্ধুসকল, আপোনালোকে যেতিয়া এটা ইউটিউবৰ ভিডিও অপেন করে আৰু ইউটিউবৰ ভিডিও অপেন করার লগে লগে আপোনালোকে দেখাবা এটা এড বা এডভার্টাইজ, আৰু আপোনালোকে আপোনার আঙুলটো রেডি করে রাখি দিয়ে সেইখন ঠাইত, যিখন ঠাইত আপোনালোকে দেখা পাব স্কিপ এড। আৰু যেতিয়া আমার স্কিপ এডটো আহি থাকে বা দেখা যায়, তেতিয়া আপোনালোকে আঙুলিটোৰ জৰিয়তে সেই স্কিপ এডটো করে দিয়ে। কারণ আমি কোনেও বা আপোনালোকে কোনেও এডভার্টাইজ বা এডটো পছন্দ নকৰে। আৰু এনেকুৱা কিছুমান অদৰজন মানুহৰ বাবে আহি আছে ইউটিউব প্ৰিমিয়াম বা ইউটিউব প্ৰিমিয়াম এপ, যি এপছত আপোনালোকে দেখা পাব বহুতো ধৰণৰ সুবিধা। আৰু এই এপছটো লঞ্চ হ'ব 2018-22 মে' তাৰিখে। আৰু ইয়াত যিবোৰ ফিচাৰ্ছ বা সুবিধা পাম সেইবোৰ হ'ল, প্ৰথমতে এই এপছটোত কেতিয়াও আমি এড দেখা নাপাম বা কোনো ধৰণৰ এডভাৰ্টাইজ দেখা নাপাম। এডভাৰ্টাইজ নোহোৱাকৈ আমি সকলো ধৰণৰ ভিডিঅ'বোৰ দেখা পাম। আৰু যিটো আমাৰ ছেকেণ্ড সুবিধাটো হ'ল, সেইটো হ'ল বেকগ্ৰাউণ্ড আমি প্লে কৰিব পৰা সুবিধাটো আমি পাই আছোঁ এই ইউটিউব প্ৰিমিয়াম এপছটোৰ জৰিয়তে। মানে আমি যেতিয়া এটা ইউটিউব ভিডিঅ' অপেন কৰোঁ, তেতিয়া আমি যদি সেই সময়ত বেলেগ এটা কাম কৰিব বিচাৰিছোঁ আমাৰ মোবাইলৰ দ্বাৰা, তেতিয়াহ'লে আমাৰ সেই ইউটিউব ভিডিঅ'টো ক্লোজ হৈ যায় নিজে নিজে। কিন্তু এই এপটোৰ জৰিয়তে আমি এই অসুবিধাটো দেখা নাপাম। যেতিয়া আমি এটা ইউটিউব ভিডিঅ' অপেন কৰিম আৰু আমাৰ যদি মন গৈছে যে বেলেগ এটা কাম কৰিম, তেতিয়া আমাৰ সেই ইউটিউব ভিডিঅ'টো বেকগ্ৰাউণ্ডত চলি থাকিব, তাৰ আমি চাউণ্ডবিলাক শুনা পাম বা মিউজিকবিলাক শুনা পাম। এই সুবিধাটো আমি পাই আছোঁ। আৰু যিটো থাৰ্ড নম্বৰ বা তিনি নম্বৰ সুবিধা হ'ল, সেইটো হ'ল কিছুমান বিখ্যাত ইউটিউবাৰ বা কিছুমান হাই কণ্টেণ্ট বা পেইড ভাৰ্চনৰ ভিডিঅ'বোৰ আমি এই এপটোৰ জৰিয়তে আমি ফ্ৰী দেখা পাম। আৰু আমাৰ যিটো চতুৰ্থ বা চাৰি নম্বৰৰ সুবিধা হ'ল, সেইটো হ'ল এই এপটোৰ জৰিয়তে বা ইউটিউব প্ৰিমিয়াম এপটোৰ জৰিয়তে যদি আমি এটা ভিডিঅ' দেখা পাওঁ আৰু সেই ভিডিঅ'টো যদি আমাৰ পচন্দ হৈছে, সেই একেই সময়তে আমি ভিডিঅ'টো দেখাৰ লগে লগে বা শুনাৰ লগে লগে আমি সেই ভিডিঅ'টো আমি ডাউনলোড কৰাৰ অপশ্যনো এটা পাই যাম। আৰু আমাৰ ডাউনলোড হৈ যাব ফোন মেমৰি বা এইচ ডি কাৰ্ডৰ ষ্ট'ৰত। কিন্তু এইবোৰ সুবিধা উপভোগ কৰাৰ বাবে বা লোৱাৰ বাবে আমাৰ দিব লাগিব ইউটিউব প্ৰিমিয়াম এপটোক $11.99, যিটো আমাৰ ইণ্ডিয়ান কাৰেঞ্চি বা টকাত যদি কনভাৰ্ট কৰোঁ তেতিয়া হয় আমাৰ 803.33 টকা। আৰু এইটো ফিচাৰ্ছ বা ইউটিউব প্ৰিমিয়াম এপটো লঞ্চ হ'ব পাৰ্টিকুলাৰ কিছুমান দেশৰ বাবে, যেনেকুৱা USA, কানাডা, চাউথ কোৰিয়া, অষ্ট্ৰেলিয়া, এনেকুৱা কিছুমান পাৰ্টিকুলাৰ দেশৰ বাবে 2018-22 মে' তাৰিখে এইটো লঞ্চ হ'ব। আপুনি এই সুবিধাটো ল'ব বিচাৰিছে নেকি? যদি ল'ব বিচাৰিছে তথাপিও কিন্তু আপোনালোকে বা আমি এই সুবিধাটো ল'ব নোৱাৰিম, বা আমি ইউটিউব প্ৰিমিয়ামৰ কোনো ধৰণৰ সুবিধা আমি ল'ব নোৱাৰিম। কাৰণ আমাৰ ভাৰতত এই এপছটো এতিয়াই লঞ্চ নহয়, আৰু কেতিয়া লঞ্চ হ'ব সেইটো অনোৱা নাই। আৰু যদি আমাৰ ইণ্ডিয়াত বা ভাৰতত যদি এই সুবিধাটো আহি যায়, তেতিয়াহ'লে আপোনালোকে ল'ব নেকি? যদি ল'ব বিচাৰিছে তেনেহ'লে কমেণ্টৰ জৰিয়তে জনাই দিব, চাওক কিমানজন মানুহে এই সুবিধাটো ল'ব বিচাৰিছে এড ফ্ৰী। আশা কৰিছোঁ বন্ধুসকল আপোনালোকে এই ভিডিঅ'টো ভাল লাগিছে। যদি ভাল লাগিছে তেনেহ'লে কলা ৰঙৰ লাইকৰ আইকনটো আপোনালোকে নীলা কৰি দিব। আৰু আপোনালোকৰ এই এপটোৰ ওপৰত বা ইউটিউব প্ৰিমিয়াম এপটোৰ ওপৰত যদি আপোনালোকৰ কিবা মতামত আছে বা কিছু মতামত আছে, সেই মতামতবোৰ আপোনালোকে কমেণ্ট বক্সত গৈ কমেণ্টৰ জৰিয়তে লিখি দিব। আৰু কিন্তু বন্ধুসকল, আপোনালোকে এই চেনেলটো কেতিয়াও ছাবস্ক্ৰাইব কৰিবলৈ নাপাৰিব, কাৰণ এনেকুৱা ধৰণৰ নতুন নতুন নিউজ আপোনালোকে এই চেনেলটোৰ জৰিয়তে সদায় পাব, বা নতুন নতুন টেকন'লজিৰ বিষয়ে আপোনালোকে সদায় জ্ঞান পাব। আৰু তাৰ বাবে আপোনালোকে ছাবস্ক্ৰাইবৰ লগতে কাষত থকা ন'টিফিকেশ্যনৰ বেলটো বা ন'টিফিকেশ্যনৰ আইকনটো আপোনালোকে প্ৰেছ কৰি দিব, যাতে যেতিয়া আমি এটা নতুন ভিডিঅ' আপলোড কৰিম, তেতিয়া যাতে সেই ন'টিফিকেশ্যনৰ জৰিয়তে আপোনালোকে ভিডিঅ'বোৰ পাই যায়। তেতিয়ালৈকে বন্ধুসকল আপোনালোকে ভাল থাকিব, সুস্থ থাকিব। এই কাৰণে আজিৰ ভিডিঅ'টো আমি শেষ কৰিলোঁ। থেংক ইউ।